Hello students, মই পুনৰবাৰ আকৌ সকলো ষ্টুডেণ্টকে স্বাগতম জনালো। তো students বলা আজি 8.2 question number 2 2 3 4 আমি সমাধান কৰিম। গতিকে ইয়াৰ আগৰ ভিডিও সমূহত question number 2 question number 1 ৰ গুটেখিনি প্ৰশ্ন কৰা হ'ল আৰু হেখিনি লিংকত দিয়া আছে। যদি কোনোবাই চোৱা নাই ভিডিও সমূহ যদি কোনোবাই চোৱা নাই তেতিয়া হলে তাৰ লিংক ডেসক্ৰিপচন বক্সত দিয়া থাকিব আৰু আজিৰ ভিডিওত থাকিব question number 2 2 3 and 4 আমাক কিতাপত দিছে যে শুদ্ধ উত্তৰটো বাছি উলিয়াব দিছে। গতিকে তোমালোকে কিতাপত প্ৰশ্নটো মিলাই লবা, মই ইয়াতে কৰি দিছো। তো কোৱেশ্চন নম্বৰ 2 হ'ল 1 minus tan square 45 degree divided by 1 plus tan square 45 degree. তো ইয়াৰ অপচন দিয়া আছে। অপচন এ tan 90 degree, B 1, C sin 45 degree আৰু D হ'ল 0। তো ইয়াৰে যিকোনো এটা শুদ্ধ হ'ব। গতিকে কোনটো হ'ব আমি উলিয়াম, ঠিক আছে। তো তোমালোকে প্ৰথমে চাই যোৱা, মই প্ৰশ্নটো ইয়াত আকৌ নিলিখো, মানে মই এইখিনি সমাধান কৰিম। তো 1 minus tan square 45 degree, তো আগৰ দৰে আমি কি কৰিম, মানসমূহ বহাই দিব লাগিব। তো প্ৰথমে যে 1 আছে 1 টো লিখিলো মই, ঠিক আছে। মাইনাস tan square 45 degree, তাৰ মানে আমি কি জানিব লাগিব, tan 45 degree মানটো জানিব লাগিব। তো আমি জানো tan 45 মানে কিমান, tan 45 degree মানটো হ'ল 1, ঠিক আছে। তোমালোকে মনত ৰাখিবা বা চাৰ্টত চাই ল'বা, tan 45 ৰ মানটো হ'ল 1। যেহেতু স্কুৱেৰ আছে গতিকে আমি 1 ৰ ওপৰত কি দিম, স্কুৱেৰ দি দিম, হ'ল। একে ধৰণে কি হ'ব, তলতো 1 আছে 1 লিখিলো, প্লাস আহিব tan square 45 degree, তাৰ মানে tan 45 ৰ মানটো আমি ইয়াতো বহাব লাগিব। 1 বহালো, স্কুৱেৰ আছে স্কুৱেৰ দি দিব লাগিব, হ'ল, হৈ গ'ল। নেক্সট লাইন হ'ব 1 মাইনাস, আমি 1 ক যদি স্কুৱেৰ কৰো কি পাম, 1 পাম। তলত আছে 1 প্লাস এই 1 ক যদি স্কুৱেৰ কৰো কিমান পাম, 1 পাম। প্লাস 1 মাইনাস 1 কেনসেল যাব, ইয়াত থাকিব 0, তলত 1 প্লাস 1 2, অৰ্থাৎ 0/2 পাইছো। আৰু 0/2 মানে কি, 0, কাৰণ শূন্যক যিকোনো সংখ্যাৰে হৰণ কৰিলে হতে তাৰ মানটো কি হয়, 0। তো আমি ইয়াৰ কি পালো, 0 বলে আনসাৰ। অপচনত চোৱা A B C D, এই D আছে 0, গতিকে অপচন D টো হ'ব কি শুদ্ধ উত্তৰ। তো তোমালোকৰ পৰীক্ষাত এটো এনেকৈ আহিব, তোমালোকে অপচনটো শুদ্ধ উত্তৰ লিখি দিলে হৈ গ'ল। আৰু এইখিনি যদি কৰিব আহে 2 নম্বৰৰ কাৰণে তেতিয়াহে আমি এনেকৈ কৰি দেখুৱাব লাগিব, আৰু নহলে তোমালোকে সাইডত পাতি সোনকালে উত্তৰটো উলিয়াই এনেকৈ টিক চিন দি দিব পাৰা। তো স্টুডেন্টস এতিয়া আহা কোৱেশ্চন নম্বৰ 2 আলোচনা কৰো। তো 2 নম্বৰটো আছে sin twice a is equal twice sin a, সত্য যেতিয়া a is equal, অপশন দিছে a 0 degree, b 30 degree, c 45 degree আৰু d হ'ল sin 30 degree। গতিকে এটো কেতিয়া সত্য হ'ব, তাৰ মানে অৰ্থাৎ এই এৰ জায়গাত মানে এৰ ঠাইত আমি কিমান বহুৱালে, আমি এৰ ঠাইত কিমান বহুৱালে দুইফালৰ মান কি হ'ব, সমান হ'ব, ঠিক আছে, কিমান ডিগ্ৰী। তো আহাচোন আমি প্ৰমাণ কৰোঁ। প্ৰথম কি কৰিব লাগিব, যেহেতু দুটা সাইড আছে আমি লেফট হ্যান্ড সাইড আৰু ৰাইট হ্যান্ড সাইড ধৰি ল'ম। ইয়াত এটা আমি ধৰি লৈছোঁ এৰ মান, যেহেতু অপশনত যিখিনি আছে, অপশনত 0 30 45 এনেকৈ, ইয়াৰে তোমালোকে যিকোনো এটা ধৰি ল'ব পাৰা। প্ৰথম চোৱা 0 আছে, 0টো ধৰি চাওঁ, যদি মিলি যায় এইটোৱে হৈ যাব। তো ইয়াত এনেকৈ লিখিব পাৰোঁ যে ধৰোঁ লেট a is equal 0 degree, ঠিক আছে, a 0 degree, অৰ্থাৎ আমি ইয়াত বহাই দিম। তো প্ৰথম এইটো যদি আমি লেফট হ্যান্ড সাইড লৈ লওঁ, তো লেফট হ্যান্ড সাইড হৈ গ'ল কি হ'ব, sin twice ৰাখিলো। তো মান যদি বহাই দিওঁ কি হ'ব, চাবা sin বহালো, sin into 2 twice a মানে আমি কিমান ধৰিছিলোঁ 0 degree, তো sin 0 degree, অৰ্থাৎ কিমান হ'ব, sin 2 into 0 মানে 0 degree, sin 0 degree। এতিয়া sin 0 degree অপশনত আছে জানো, অপশনত নাই, সরি অপশনটো চাব নালাগে, এতিয়া আমি ৰাইট হ্যান্ড সাইড দুটা কৰি দিব লাগিব। তো sin 0 degree পালো, আৰু sin 0 degree মান তোমালোকে লিখি দিব পাৰা। sin 0 degree মান কিমান আছে, তো sin 0 মানে কিমান আমি জানো যে 0, sin 0 degree মানটো হ'ল 0। আকৌ আমি চাম এতিয়া ৰাইট হ্যান্ড সাইডটো কৰি চাম, ৰাইট হ্যান্ড সাইডটো যদি মিলি যায় তেতিয়াহ'লে এইটো শুদ্ধ উত্তৰ হ'ব। তো ৰাইট হ্যান্ড সাইডটো আছে twice sin a, ঠিক আছে, twice sin a, অৰ্থাৎ কেনেকৈ কৰিব পাৰোঁ, এই 2 পাতিছোঁ sin পাতিছোঁ, sin a মানে আমি কিমান ধৰিছিলোঁ 0 ধৰিছিলোঁ, 0 degree, অৰ্থাৎ কি লিখিব পাৰা 2 into sin 0, এবাৰ 2টো বেলেগ আহিব, sin 0 degree। তো sin 0 degree মানে কিমান পালোঁ আমি, 0ই পালোঁ নহয় জানো, গতিকে 2 into
0 কিমান পাম 0 পাম অৰ্থাৎ ৰাইট হ্যান্ড সাইড কৰি দিও আমি 0 পালো আকৌ লেফট হ্যান্ড সাইড কৰি দিও আমি কি পালো 0 পালো গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব মানে সোৱা মানে ৰাইট হ্যান্ড দেয়াৰ এনেকা পাতিব therefore left hand side is equal right hand side মানে দুই পক্ষ কৰি যেতিয়া আমি একে মান পালো অৰ্থাৎ বাও পক্ষৰ লগত হু পক্ষ সমান আৰু কিমান বহাওতে সমান ওলাইছে সো আমি এ কিমান ধৰিছিলো 0 ধৰিছিলো গতিকে অপচন এ সোৱা 0 ডিগ্ৰী কত আছে এটো গতিকে এই অপচন এ টোৱে শুদ্ধ উত্তৰ হ'ব যেহেতু মিলি গৈছে তো আমি হেখিনি আৰু সোৱাৰ কোনো প্ৰয়োজন নাহে আশা কৰো বুজি পাইছা এতিয়া আমি কোৱেশ্চন নম্বৰ 4 টো লাগবাহু তো 2 চাৰি নম্বৰ প্ৰশ্নটো আছে twice tan 30 ডিগ্ৰী ডিভাইডেড বাই 1 - tan স্কয়াৰ 30 ডিগ্ৰী তো অপচন দি আছে cos 60 ডিগ্ৰী b sin 60 ডিগ্ৰী c tan 60 ডিগ্ৰী আৰু d sin 30 ডিগ্ৰী গতিকে একে ধৰণে আমি কৰিব লাগিব প্ৰথম কি কৰিব লাগিব এই মানখিনি বহাই দিম তো কি আছে 2 আছে 2 ৰ পূৰণ হৈছে tan 30 ডিগ্ৰী লগত গতিকে tan 30 ডিগ্ৰী মানটো আমি জানিব লাগিব তো tan 30 মানটো কিমান তোমালোকে চাৰ্টত চাই লবা tan 30 মানটো হ'ব 1 ডিভাইডেড বাই √3 ঠিক আছে tan 30 মানে 1 ডিভাইডেড বাই √3 একে ধৰণে তলত পাতিম 1 আছে 1 পাতিলো মাইনাস tan স্কয়াৰ 30 ডিগ্ৰী অৰ্থাৎ ইয়াত তুমি প্ৰথমে tan 30 ডিগ্ৰী মানটো বহাব লাগিব tan 30 ডিগ্ৰী মানটো বহাই দিলো এতিয়া যেহেতু হোল স্কয়াৰ আছে গতিকে আমি কি কৰিম হোল স্কয়াৰ কৰিম এতিয়া সো আমি তো ক্যালকুলেট কৰিম ঠিক আছে তো 2 * 1 মানে কি হ'ব 2 তলত আছে √3 তো হৈ গল 2 ডিভাইডেড বাই √3 তলত হ'ব 1 আছে 1 মাইনাস স্কয়াৰ হৈ আছে গতিকে 1 ক যদি আমি স্কয়াৰ কৰো 1 পাম আকৌ এই স্কয়াৰ আৰু এই ৰুটে কেনসেল যাব তেতিয়া কি হ'ব এই 3 টো ওলাই আহিব হল এটা ওপৰত হল 2 ডিভাইডেড বাই √3 তলত আমি কি কৰিম লহাগু লৈ লম ঠিক আছে তো লহাগু কিমান হ'ব 3 হ'ব লহাগু হ'ব 3 টো লহাগু আহিলে তাৰ পিছত এই 1 ৰ লগত 3 টো পূৰণ হ'ব 3 * 3 বিয়োগ 3 ৰ ওপৰত কি আছে 1 আছে 1 টো আহি যাব মানে মিলি যাব যেটো 3 3 মিলিছে ঠিক আছে গতিকে কি হ'ব ওপৰত 1 টো আহি যাব এতিয়া আমি এটো ক্যালকুলেট কৰিম তো 2/√3 3 - 1 মানে হ'ব 2 তলত আছে 3 ঠিক আছে 2/3 তুমি এফালে কৰি দিছো ইয়াৰ পিছৰ লাইনটো এতিয়া সবা কি কৰিব পাৰি এতিয়া ওপৰত 2/√3 আছে 2/√3 টো পাতিলো এই হৰণটোক আমি এনেকে পূৰণ চিন দিম এটো উল্টাই দিম তলৰটো কি হ'ব এই তলৰটো ওপৰত যাব অৰ্থাৎ 3 টো ওপৰত যাব আৰু তলত ওপৰত 2 আছে 2 টো আহিব তলত হল এটা সো এই 2 কেনসেল গল থাকিলে কিমান 3/√3 এটা 3/√3 থাকিলে এতিয়া সত আমি কিন্তু যিকোনো সংখ্যাৰ তলত √3 টো ৰাখিব নোৱাৰো গতিকে আমি তলৰ √3 টো কেনসেল কৰিম কেনেকৈ কেনসেল কৰিম চাবা তলত √3 লিখিলো আমি আৰু এখাৰি পাতি দিছো মই সোৱা এই 3 আছে সদায় মনত ৰাখিবা এটা 3 মানে দুটা √3 এটা 2 মানে দুটা √2 তাৰ মানে এই 3 ঠাইত আমি √3 * √3 পাতিব পাৰো কাৰণ √3 দুটা যদি হোল স্কয়াৰ কৰো 3 এ পাম ঠিক আছে কিয় কৰিলো কাৰণ এই হৰটো কিমান আছে √3 আছে আৰু এটো কানে কইলো কাৰণ এই √3 কি হ'ব কেনসেল যাব তেতিয়া কি থাকিলে অকল √3 থাকিলে ঠিক আছে আমি এনেকে কটাকটি কৰি কি পাম √3 পাম এতিয়া এই যে √3 পালো এই √3 টো ওপৰত কোত আছে মানে cos 60 এই কাৰ মানটো √3 হয় গতিকে আমি জানিব লাগিব ইয়াত থকা মানে ইয়াত অপচনত থকা কাৰ মান √3 হ'ব tan 60 ডিগ্ৰী মানটো হ'ব √3 tan 60 যেটো sin 60 মান √3 নহয় বা cos 60 মান √3 নহয় বা sin 30 মানো √3 নহয় গতিকে অপচন সি টো হ'ব শুদ্ধ উত্তৰ আমি জানো যে tan 60 ডিগ্ৰী = কি হ'ব √3 তো এটোৱে হৈ গল সমাধান তোমালোকে এনেকৈ আহিলে প্ৰশ্নবোৰ এনেকৈ আহিলে কৰিবা যদি 2 নম্বৰৰ কাৰণে এনেকৈ কৰি দেখুৱাই দিব লাগিব আৰু যদি মাল্টিপল চয়েস কোৱেশ্চন আহে তেতিয়া হলে সাইডত কৰি তোমালোকে এনেকৈ উত্তৰটো উলিয়াই ল'ব পাৰা ঠিক আছে আশা কৰো বুজি পাইছা তো আজি ভিডিওটো মই ইমানতে সমাপ্ত কৰিছো নেক্সট ভিডিওত লৈ আনিম কোৱেশ্চন নম্বৰ 3 1 আৰু 2 কোৱেশ্চন 8.2 3 1 আৰু 2 তো যদি চেনেলত কোনো নতুনকৈ আছা তেতিয়া হলে চেনেলটো সাবস্ক্ৰাইব কৰি আমাৰ লগতেই থাকা